তেতেলি খাই কোনে কোনে ভাল পায় বাৰু কাকা মুখ পানী ওলাইছে এনেকে কিনি আনি থৈছো তেতেলি কিটো মনলৈকে আহিছে অদিনা মন আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় ওচৰতে আমি মল আহি পালোহি এটো এন্ট্ৰেন্স খাদীৰ পৰা আনিছো Hey guys, good morning. আপোনালোকক মই আৰু এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালে কুশলে আছে বুলি আৰু পুৰা এনজয় কৰি আছে বুলি এনজয়টোতো এনজয় মানে কি এতিয়া চিটুৱেশ্যন যেনেকুৱা সবেইটো এনজয় কৰিবলৈ মানে পৰা নাই কিন্তু তথাপিও নোৱাৰিলেও নিজে নিজে এনজয় কৰি থাকক নহ'লে ঘৰৰ ভিতৰত সোমাই সোমাই যি অৱস্থা হৈছে মানুহবিলাকৰ মেণ্টেলি পুৰা ডিপ্ৰেশ্যন হৈ গৈছে এনে একদম মানে ইফালে বেমাৰৰ চাব আৰু ইফালে আপোনাৰ দেশৰ পৰিস্থিতিটো দেখিছেই গতিকে আপোনালোকে নিজে নিজে এনজয় কৰি থাকিব লাগিব আৰু নহ'লে উপায় নাই আৰু কালিৰ পৰা মোৰ যে এনেকুৱা মূৰৰ বিষ হৈছে নহয় এনিটাইম মোবাইলটো চাই চাই থকাৰ কাৰণে কালিৰ পৰা মূৰৰ বিষ ষ্টাৰ্ট হৈছে সেইকাৰণে কালি ৰাতিৰ পৰা চশমা লগাবলৈ ষ্টাৰ্ট কৰিছোঁ চশমা মোৰ আগৰ পৰাই আছে কিন্তু কালি ৰাতিৰ পৰা মানে ইমানেই বিষ হৈছে মোৰ এটা ছাইড মাইগ্ৰেইন বুলি কয় নেকি এইটো অকল এটা ছাইডে বিষায় যে মোৰ ৰাইট ছাইডটো বিষায় মাইগ্ৰেইন বুলি কয় চাগে সেই একদম ৰাতিপুৱা মই থাকিব পৰা নাই আজিৰ পৰা মানে সেইকাৰণে ৰাতিপুৱা চলো চশমাখন উলিয়াই লৈছোঁ পিন্ধিবলৈ কাৰণে এতিয়া যাওঁ খানা বনাওঁগৈ আজি গাত মানে মূৰটো বিষ হোৱাৰ কাৰণে মানে গাটো ঠিক নোহোৱাৰ কাৰণে একদম চিম্পল খানা বনাম আৰু আজি মাত্ৰ বনাম ঘুগুনি পটল ফ্ৰাই আৰু এটা চাটনি তেতিয়াহ'লে বলক মোৰ লগত খানা বনাওঁগৈ আজি পাকঘৰত এতিয়া মই আহি গ'লোঁ পাকঘৰলৈ আৰু এতিয়া ফাৰ্ষ্টতে মই যিখিনি ৰাতিপুৱা খাই বৈ মেলি ধুই থোৱা বাচন বৰ্তনবোৰ সামৰি সুতৰি ল'ম সামৰি সুতৰি ল'ব লৈছোঁ আৰু তাৰপিছত লাহেকৈ ভাতটো বনাবলৈ ষ্টাৰ্ট কৰিম আৰু ৰাতিপুৱা এই বাচনখিনি ভাল ধৰণে জেগাত থৈ নল'লে মানে কিবা খেলি মেলি নিচিনা লাগে সেইকাৰণে আগতে ফাৰ্ষ্টতে বাচন বৰ্তনবোৰ ভাল ধৰণে মোহাৰি মেলি সামৰি সুতৰি থৈ লৈছোঁ আৰু ঘুগুনি বনাবলৈতো সকলোৱে জানেই মই জাষ্ট একদম চিম্পলকৈ বনাম আজি আৰু মইনো এনেকৈ চিম্পলকৈ কেনেকৈ বনাইছোঁ সেইটোকে আপোনালোকক দেখুৱাম মই জাষ্ট আজি ইয়াত ঘুগুনিখিনিত দিম এয়া তেতেলি পানী তেতেলি যি আনি থৈছিলোঁ দেখুৱাইছিলোঁ যে খাই কি মজা লাগে এইখিনি অকণমান এনেকৈ ৰসটো উলিয়াই ল'ম গুটিখিনি পেলাই দিম তাৰপিছত তেল গৰম হৈ গ'ল এতিয়া ইয়াত মই পিঁয়াজ আদা ৰচুন দি দিম কেঁচা জলকীয়া এটাও দি দিছোঁ ইফালে মই ঘুগুনি বইল কৰি থৈছিলোঁ গাজৰ আৰু অমিতা দি পিনে মোৰ পিঁয়াজখিনিও ফ্ৰাই হৈ গ'ল এতিয়া ইয়াত বিলাহী দি দিম আৰু অকণমান নিমখ দিম বিলাহীখিনি সিজিবৰ কাৰণে দিছোঁ নিমখ তাৰপিছত অকল ৰঙা জলকীয়া এচামুচ আৰু হালধি দিম হালধি দি দিছোঁ মোৰ পিঁয়াজখিনিও সিজি লৈ এতিয়া ইয়াত মই ঘুগুনিখিনি দি দিম আৰু লগতে এইখিনি তেতেলি হেৰি কৰি ৰাখিছিলোঁ যে এইখিনিও দি দিম কলেজৰ কেণ্টিনত শুকান ৰুটি আৰু এনেকুৱা ঘুগুনি খোৱা কাৰ কাৰ মনত আছে বাৰু আমি আগতে কলেজত পঢ়ি থাকোঁতে এনেকৈ ঘুগুনি আৰু শুকান ৰুটি খাবলৈ কাৰণে অকল কলেজলৈ যাওঁ এইখিনি এতিয়া এনেকৈ ভাল ধৰণে বইল হ'বলৈ দিম আৰু এইখিনি বইল হয় মানে মই চাটনিখিনি বনাই লওঁ চাটনিখিনি বনাবলৈ কাৰণে মই লৈ লৈছোঁ তিনিটা জলকীয়া কেঁচা জলকীয়া তাৰপিছত লৈ লৈছোঁ পুদিনা পুদিনাৰ কোৱান্টিটিটো কমকৈ ল'ব লাগিব আৰু ধনিয়াৰ কোৱান্টিটিটো সৰহকৈ ল'ব লাগিব আৰু এইফালে আছে ধনিয়া ইয়াৰ অকণমান থৈ দিম হেৰিখিনি দিবলৈ কাৰণে ঘুগুনিখিনি দিবলৈ কাৰণে বাকীয়ে গোটেইখিনি ইয়াত দি দিম আৰু নহৰু লৈ লৈছোঁ চাৰি ফুটা সেয়া অকণমানি এডোখৰ আছে আৰু মুঠতে ডাঙৰকৈ চাৰি ফুটা আৰু আদা এডোখৰ আধা ইঞ্চিমান হ'ব আধা এডোখৰ খালি কাটি কাটি দিম আৰু চাবুত জিৰা দি দিম আধা চামুচ তাৰপিছত দৈ দি দিম দুচামুচ আৰু নিমখ আৰু নিমখ এতিয়া এইখিনি গোটেইখিনি পিচি লওঁ এয়া আমাৰ আজিৰ দিনৰ চাটনি বনি ৰেডি এতিয়া পটলখিনি ফ্ৰাই কৰি লওঁ গুড ইভিনিং আজি আপোনালোকক লৈ যাম আমাৰ ঘৰৰ ওচৰত থকা এটা মললৈ সেইটোলৈ আমিও যোৱা নাই অৱশ্যে আজি ফাৰ্ষ্ট যাম উৎপলে কৈছে বোলা আজি তাতে গৈ চাহটো খাওঁগৈ মইতো ভালেই পাওঁ বাৰু ওলাই যাবলৈ ক'লে আৰু আপোনালোককো মই ভাবিলোঁ আপোনালোককো দেখুৱাওঁ আমাৰ ঘৰৰ ওচৰত থকা মলটো তেতিয়াহ'লে বলক গৈ লগ পাই আছোঁ আকৌ মলত
আমি এতিয়া ফার্স্টতে সোমাই পিনে চাহৰ দোকান বিচাৰিছোঁ। ঘৰত চাহ খাই নাহিলোঁ, গতিকে এতিয়া বোলো প্ৰথমে চাহৰ দোকান বিচাৰি লওঁ, চাহ খাই লওঁ। আমি চাহ নাপালোঁ ইয়াত, সেইকাৰণে কফিকে অৰ্ডাৰ কৰিলোঁ, আৰু কফিটো ইমান দাম নহয় ইয়াত মলবিলাকত। এয়া উৎপলে কি অলৈ আহিলে দেখিছেনে, মেগি। এইটো কিমান কিমান এইটো কিমান এইটো মানে এইটো কিমান দাম এইটো? কি বুলি কয় জানো পাই, এয়া কেফে লাটে আৰু এইফালে উৎপলৰ ফেভৰেট মেগী নুডলছ। তোমাৰ ভাইখন আটাই দিয়া আকৌ মেগী নুডলছ। তুমি সৰু বাচ্চাৰ ল'ৰা নেকি ইমানকৈ মেগি নুডলছ খোৱা যে? চাহ খাবলৈ আহিছে দেই, কি খতম কৰিলে মই দেখাইছোঁ আপোনালোকে। এইডাল কফি গ্লাছ দেখিছেনে, দেখিছেনে একদম জম্বো গ্লাছ। আৰু খতম কিমান কৰিছে জানানে? আই নোৱাৰিছোঁ, নোৱাৰিছোঁ। মই মোক কি কৈছে জানে, গালি দিছে যদি খতম কৰিব নোৱাৰা বোলে আজি ঘৰলৈ নিনো কৈছে। কি লাভ, ৱেষ্ট অফ মানি দিছে না? আই ইমান গাল, মই গম পাওঁ, মই দুটাই খাবৰ কাৰণে লৈছিলোঁ ন, এটাই খাবৰ কাৰণে নহয়, মই দুটাই খাবৰ কাৰণে লৈছোঁ। বাহানাটো ভাল দিলে কিন্তু নট ইণ্টাৰেষ্টেড, নট ইণ্টাৰেষ্টেড নহয়। এতিয়া চাটা খাই হৈ গ'ল, এতিয়া যাওঁ এক্সপ্ল'ৰ কৰোঁগৈ অকণমান মলটো, অহা নাই কেতিয়াও, আমাৰ ঘৰৰ ওচৰতে, বেছি দূৰ নহয়। আপোনালোককো দেখুৱাই দিম ক'ত ক'ত কি কি আছে। এইফালে এখিনি দেখিছোঁ, এখন ইলেক্ট্ৰিকেলৰ বস্তু দেখিছোঁ এইফালে। তলত একো ইমানকৈ দেখি নাপালোঁ, সেইকাৰণে এতিয়া ওপৰলৈ যাওঁ, ওপৰত চাওঁচোন কি কি আছেগৈ। হেল্ল', এইফালে এখন বেগৰ দোকান, এইখিনি বাচ্চাৰ দোকান, বাচ্চাৰ কাপোৰৰ দোকান এইখিনি। এইফালে আমাৰ ইণ্ডিয়ান কুৰ্তি চুৰ্তি দেখিছোঁচোন, ইণ্ডিয়ান ষ্ট'ৰ হ'ব চাগে এইখন। দোকানত সোমালোঁ, একো পচন্দ নহ'ল, অকল এই হেয়াৰবেণ্ড দুডাল ল'লোঁ। মই ঘৰত দেখুৱামগৈ, এডাল ব্লেক কালাৰ আৰু এডাল পিংক কালাৰ, বেবী পিংক কালাৰ।